যোৰহাট গ্ৰেনেড বিস্ফোৰণত জড়িত অপৰাধত দুজন যুৱকক পুনৰ গ্ৰেপ্তাৰ কৰা হৈছে। এই দুজন যুৱকৰ বিৰুদ্ধে অভিযোগ যে তেওঁলোকে গ্ৰেনেড যোগান ধৰিছিল। যোৰহাট আৰক্ষীয়ে আজি সংবাদ মেল ফাটি সবিস্তাৰে জনালে এই দুজন যুৱকে কি কৰিছিল। এই যুৱক দুজনে আনকি সেই গ্ৰেনেড বিস্ফোৰণ কৰা দুজন যুৱকৰ একাউণ্টত 5,000 টকাও দিছিল। 14 ডিচেম্বৰত যোৰহাটত গ্ৰেনেড বিস্ফোৰণ কৰা হৈছিল আৰু সেই গ্ৰেনেড বিস্ফোৰণৰ ঘটনাৰ পিছতে NIA আৰু আৰক্ষীয়ে যুটীয়াভাৱে অভিযান চলাইছিল। সেই অভিযান কালত বহু যুৱকক সোধা পোছা কৰা হৈছিলে আৰু শেহতীয়াকৈ দুজন যুৱকক গ্ৰেপ্তাৰ কৰা হৈছিলে। তাৰে বিৰাজ কছাৰীৰ একাউণ্টত পঠিয়াই দিয়া হৈছিলে 5,000 টকা আৰু সেই টকা পঠিয়াইছিল ৰাজপাল গগৈ আৰু বিপ্লৱ বৰুৱাই। ৰাজপাল গগৈ আৰু বিপ্লৱ বৰুৱাক কালি নিশাৰ ভাগত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰু তেওঁলোকে গ্ৰেনেড যোগান ধৰিছিল, অৰ্থাৎ আলফাৰ সৈতে তেওঁলোকৰ সম্পৰ্ক আছে। তার মোবাইল ডিপ লাইট ট্রান্সফার হয়েছিল আর তাতে ডিমোত এটা প্রণবজ্যোতি গগৈর দোকানের পর ট্রান্সফার করেছিল। টেকনিক্যাল অ্যানালিসিসের পিছত আমি আরো একজন মানুষ ধরিল যার নাম বিপ্লব বরুয়া আছে। তার ঘর আছে নারায়ণপুর গাঁও নিতাই পুখুরি ডিমো পিএস রণর। তার এক্সামিনেশনত আমি গম পালো কি ই তাতে এটা দিলই দলং আছে। দলঙ্গর পর দুটা গ্রেনেড আনিছিল আর আমার যাতে ফটিউনে সব এরিয়াত গ্রেনেড ইউজ হল ই তাতে টিওকত ইলেকট্রিক সাবস্টেশনের উসরত এটা হাইওয়ের উসরত জায়গা থই গৈছিল। যুবক দুজনে ইতিমধ্যে গ্রেপ্তার হওয়া বিরাজ কছাৰীৰ একাউন্টত 5,000 টকা জমা করেছে। ৰাজপাল গগৈ এখন দোকানের পৰা গুগল পে করেছে। বিপ্লব বৰুৱা পূর্বে এজন চালক আছিল আৰু আইসেং অসমৰ সৈতে আলফা স্বাধীনত যোগদান কৰিবলৈ যোগাযোগত আছিল। ইনস্ট্রাকশন আর ডাইরেকশন আইসিং অসম জমার আগত মই আপনাক ব্রিফ করেছিল। আইসিং অসম ইয়াকে ডাইরেকশন দিছিল। বিপ্লব বরুয়া আর রাজপাল গগৈ দুটাই এটা ওয়েগনার গাড়ি লই আহি পেলাই 14 ডিসেম্বর ইয়াতে ইয়োক তোমার গ্রেনেড রাখিছিল। তারপর তারপর বিরাজ কোসারী আর অচ্যুত গগৈ তো এই গ্রেনেড কালেক্ট করে পেলাই গ্রেনেড লগিংয়ের ইনসিডেন্ট করেছে। কোনো লোকে তেওঁলোকক গ্রেনেড দুটা দি থৈ গৈছিল 4 ডিসেম্বৰৰ সন্ধিয়া আৰু সেই গ্ৰেনেড দুটাই তেওঁলোকে শিৱসাগৰৰ ৰাজমাই আৰু যোৰহাটৰ টিয়কত বিস্ফোৰণৰ বাবে যোগান ধৰিছিল। আৰক্ষীয়ে ধৃত যুৱকজনৰ পৰা অধিক তথ্য আহৰণৰ বাবে জেৰা অব্যাহত ৰাখিছে। আনহাতে ওদালগুৰিৰ পৰাও হীৰক বৈশ্য নামৰ আন এজন যুৱকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। উজনিৰ 3টা বিস্ফোৰণৰ সৈতে জড়িত কেইবাগৰাকীও যুৱকক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। তাৰ ভিতৰত আমি কৈছোঁৱেই যে শেহতীয়াকৈ দুজন গ্ৰেনেড যোগান ধৰা যুৱকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। গতিকে আলফা স্বাধীনৰ লগত যোগাযোগত থকা বুলি আৰক্ষীয়ে ইতিমধ্যে দাবী কৰিছে।